চেনেলটোৰ সমূহ দৰ্শকক অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টো লৈ আনিছোঁ সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াৰ যি ৰিক্ৰুইটমেণ্ট ওলাইছে 80টা জুনিয়ৰ কোৰ্ট এটেণ্ডেণ্টৰ পোষ্ট, সেইটোক আমি কেনেকৈ এপ্লাই কৰিম, কোৱালিফিকেশ্যন কি বিচৰা হৈছে, কোন তাৰিখৰ ভিতৰত আমি এপ্লাই কৰিব লাগিব, কিবা এপ্লিকেশ্যন ফিজ আছে নেকি, সেই সকলো বিষয়ে আজি আমাৰ এই ভিডিঅ'টোত আমি ডিছকাছ কৰিম। গতিকে আমাৰ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষ পৰ্যন্ত আপোনালোকে চাওক আৰু এই পোষ্টকেইটাত এপ্লাই কৰক। যি কি নহওক, আপোনালোকে যদি আমাৰ ভিডিঅ'বিলাক চাই ভাল পাইছে তেন্তে আমাৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে দেৰি নকৰি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহকচোন। গতিকে এই চাকৰিটো ওলাইছে 80টা এটেণ্ডেণ্ট পোষ্টৰ চাকৰিটো ওলাইছে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াত। নেম অফ দ্য পোষ্ট হৈছে জুনিয়ৰ কোৰ্ট এটেণ্ডেণ্ট, যাক কুকিং নয়িং অৰ্থাৎ যিয়ে ৰান্ধিব বাঢ়িব ভালদৰে জানে তেওঁলোকৰ বাবে এই চাকৰি পদটো ওলাইছে। নাম্বাৰ অফ পোষ্ট আছে 80টা আৰু পে' লেভেলটো হৈছে লেভেল 3 অৰ্থাৎ তেওঁলোকৰ বেছিক পে'টো আৰম্ভ হ'ব 21,700ৰ পৰা আৰু লগতে কি হ'ব, তেওঁলোকে লাভ কৰিব বাকী যি ইউজুৱেল এলাৱেঞ্চ আছে সেইবিলাক তেওঁলোকে লাভ কৰিব একৰ্ডিং টু দ্য ৰুলছ। অৰ্থাৎ তেওঁলোকৰ দৰমহা 30,000ৰ পৰা 35,000ৰ ভিতৰত তেওঁলোকে প্ৰথম জইন কৰি লাভ কৰিব। গতিকে এই পোষ্টকেইটাৰ বিষয়ে যদি আপোনালোকৰ কিবা ডাউট হয় তেন্তে এটা হেল্পলাইন নম্বৰো তেওঁলোকে দি দিছে 9513323016। এই নাম্বাৰটো আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব, যিটো আমি আমাৰ ডেছক্ৰিপশ্যন বক্সতো উল্লেখ কৰি দিম। আপোনালোকে আমাৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সৰ পৰা লৈ ল'ব পাৰিব। এই চাকৰিটো অৰ্থাৎ 80টা কুকিং পোষ্টৰ কাৰণে ইলিজিবিলিটি ক্ৰাইটেৰিয়া তেওঁলোকে ধাৰ্য কৰি দিছে। প্ৰথমটো তেওঁলোকে ধাৰ্য কৰি দিয়াটো হৈছে এজ লিমিট। এজ লিমিট যিজন প্ৰাৰ্থীয়ে এই চাকৰিটো এপ্লাই কৰিব তেওঁলোকৰ বয়স 18 বছৰৰ তলত হ'ব নালাগিব আৰু 27 বছৰতকৈ তেওঁলোকৰ বয়স বেছি হ'ব নালাগিব। আৰু যদি 27 বছৰতকৈ কাৰোবাৰ বয়স বেছি হৈছে তেন্তে তেওঁলোকে একৰ্ডিং টু দ্য কেটেগৰী ৱাইজ তেওঁলোকে এজ ৰিলেক্সেশ্যনো পাব। যেনেকৈ SC STয়ে 5 বছৰ পায়, OBCয়ে যেনেকৈ 3 বছৰ পায়, PWDয়ে পায় আপোনাৰ 10 বছৰ, এক্স-ছাৰ্ভিচমেনে যেনেকৈ 10 বছৰ পায়, তেনেকৈ বিভিন্ন ধৰণৰ কেটেগৰীবিলাকে কি হয় এজ ৰিলেক্সেশ্যনটো পায়। গতিকে আপোনালোকে যদি এজ ৰিলেক্সেশ্যনটো বিচাৰে তেন্তে আপোনালোকে ডকুমেণ্টছো ৰেডি কৰি থ'ব যাতে সেইবিলাক তাত প্ৰভাইড কৰিব পাৰে। এডুকেশ্যন কোৱালিফিকেশ্যন যদি এই চাকৰিটোৰ বাবে আমি কওঁ তেন্তে কেৱল মাত্ৰ 10 পাছ হ'লেই হ'ব বুলি কৈছে, কিন্তু তাৰ লগতে কৈছে যে 1 year ফুল টাইম ডিপ্ল'মা ইন কুকিং অৰ কালিমিনেৰী আৰ্টছ ফ্ৰম এ ৰিকগনাইজ ইনষ্টিটিউট। যদিও 10 পাছটো তেওঁলোকে বিচাৰিছে এডুকেশ্যনেল কোৱালিফিকেশ্যন হিচাপে, কিন্তু লগত কিন্তু আপোনালোকৰ এবছৰৰ ডিপ্ল'মা কৰা থাকিব লাগিব কুকিং কোৰ্ছত, বা কালিমিনেৰী আৰ্টছৰ ক্ষেত্ৰত আপোনালোকৰ এবছৰৰ ডিপ্ল'মা এটা কোৰ্চ লাগিব। এক্সপিৰিয়েঞ্চৰ যদি কথা কোৱা যায়, এই চাকৰিটোতো এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। 3 বছৰ এক্সপিৰিয়েঞ্চ তেওঁলোকে বিচাৰিছে, যাতে এটা প্ৰেষ্টিজিয়াছ হোটেলত খানা বনোৱা বা ৰেষ্টুৰেণ্টত বা গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টত বা তেনেকুৱা কোনো ধৰণৰ যদি হোটেলত আপোনালোকে কি কৰিছে তেনেকুৱা ৰান্ধনিৰ যদি অভিজ্ঞতা আছে তেন্তে তাৰ আণ্ডাৰটেকিং এখন আপোনালোকে জমা দিব লাগিব। যি কি নহওক, এপ্লিকেশ্যন ফিজৰ কথা যদি আমি কওঁ, এই চাকৰিটোৰ বাবে 400 টকা ধাৰ্য কৰা হৈছে এপ্লিকেশ্যন ফিজ, যি জেনেৰেল আৰু OBC কেণ্ডিডেটে প্ৰদান কৰিব লাগিব। SC ST, ফিজিকেলি হেণ্ডিকেপ, এক্স-ছাৰ্ভিচমেন, ডিপেণ্ডেণ্ট অফ ফ্ৰীডম ফাইটাৰ্ছ, উইডো, ডাইভৰ্চ ওমেন, জুডিচিয়েলি ছেপাৰেটেড ওমেন বা আৰ নট ৰিমেৰিড, সেইবিলাকে কিন্তু কেৱল মাত্ৰ 200 টকাহে এপ্লিকেশ্যন ফিজ জমা দিব লাগিব। গতিকে আকৌ কৈছোঁ, কেৱল মাত্ৰ জেনেৰেল আৰু OBC কেণ্ডিডেটে 400 টকা জমা দিব লাগিব। বাকীবিলাক কেটেগৰী ফিমেলে হওক বা উইডোয়াৰে হওক বা SC ST ষ্টুডেণ্টে হওক, তেওঁলোকে কি কৰিব লাগিব, কেৱল মাত্ৰ 200 টকা এপ্লিকেশ্যন ফিজ জমা দিলেই হ'ল। এতিয়া কথাটো হ'ল এই যে 80টা পোষ্টৰ ওলাইছে কুকিঙৰ, যি সুপ্ৰিম কোৰ্টত ওলাইছে পোষ্টকেইটা, তাক আমি কেনেকৈ এপ্লাই কৰিম। তাক এপ্লাই কৰিবৰ কাৰণে আপোনালোকে নিশ্চয় আমাৰ স্ক্ৰীণত এই য়েল্ল' কালাৰৰ যি আণ্ডাৰলাইন এটা লিংক দেখিছে, সেই লিংকটোত আপোনালোকে ক্লিক কৰিব। লিংকটোত ক্লিক কৰাৰ পিছত আপোনালোকক এখন ৱেব লিংকলৈ লৈ যোৱা হ'ব। তাত আপোনালোকে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব। ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকে পুনৰ লগ ইন কৰি ল'ব। লগ ইন কৰাৰ পিছত যি অনলাইন এপ্লিকেশ্যনটো ওলায় সেইটোত আপোনালোকে ক্লিক কৰি দিব। গতিকে মই দেখাই দিছোঁ আপোনালোকক, আপোনালোকে ভালদৰে চাব কেনেকৈ আমি সেইটো কৰিম। গতিকে মই কোৱা মতে আপোনালোকে কি কৰিব, আমাৰ স্ক্ৰীণত থকা এই লিংকটো কি কৰিব, ক্লিক কৰি দিব। লিংকটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকক এনেকুৱা ধৰণৰ এখন স্ক্ৰীণলৈ লৈ যোৱা হ'ব।
এইটো আচলতে কম্পিউটাৰতহে ভালদৰে খোলে, গতিকে আপোনালোকে পাৰিলে এই ৱেবছাইটটো আপোনালোকে কি কৰিব, কম্পিউটাৰত খুলিব, তেতিয়াহে আপোনালোকৰ বাবে সুবিধা হ'ব। এতিয়া মই এটা মোবাইলত খুলিছোঁ কাৰণে মোৰ ইয়াত এই প্ৰব্লেমটো হৈছে যে দ্য ৰিকুৱেষ্টেড ৱেব ৰিচোৰ্চ ইজ নট ছাপৰ্টেড অন ইয়ৰ ব্ৰাউজাৰ। গতিকে তেওঁলোকে কি কৈছে যে কম্পিউটাৰৰ গুগল ক্ৰমত আপোনালোকে ব্যৱহাৰ কৰিব, তেতিয়াহে এইটো সহজ হ'ব বুলি কৈছে। এপ্লাইটো কৰিব, আৰু এপ্লাই কৰাৰ পিছত আপোনালোকে যেতিয়া এপ্লিকেশ্যন ফিজটো দিব, এপ্লিকেশ্যন ফিজ পে'মেণ্ট কৰাৰ পিছতহে আপোনালোকে ছাবমিটটো কৰিব পাৰিব। ছাবমিট কৰাৰ পিছত আপোনালোকে এখন কি পাব, এখন প্ৰিণ্ট আউট পাব বা এখন এপ্লিকেশ্যন ফৰ্ম পাব। সেইখন আপোনালোকে প্ৰিণ্ট আউট কৰি নিজৰ হাতত ৰাখি থৈ দিব, যাতে ভৱিষ্যতে আপোনালোকৰ সুবিধা হয়। আৰু ইম্পৰ্টেণ্ট ডেটছকেইটা মই কৈ দিছোঁ। এই কুকিঙৰ যি জবছ সুপ্ৰিম কোৰ্টত ওলাইছে, তাৰ এপ্লিকেশ্যন প্ৰচেছটো আৰম্ভ হৈ গৈছে 23 আগষ্টৰ পৰা, আৰু লাষ্ট ডেটটো হৈছে 12 ছেপ্টেম্বৰ 2024 ৰাতি 12 বজালৈকে। গতিকে যিসকল প্ৰাৰ্থীয়ে এই কুকিঙৰ জবটো কৰিব বিচাৰে, যথেষ্টখিনি ভাল দৰমহা ইয়াত প্ৰদান কৰিব, তেওঁলোকে অতি সোনকালে কম্পিউটাৰ দোকানত বা লেপটপত বহি এই চাকৰিটো এপ্লাই কৰি দিয়ক। যিহেতু ই টোটেলি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ জব, ইয়াত কোনো ধৰণৰ কণ্টেক্সুৱেলৰ কথা নাহে, গতিকে এইটো এটা খুব ভাল পোষ্ট, পাৰ্মানেণ্ট পোষ্ট, আপোনালোকে ইয়াক এপ্লাই কৰক। ইয়াকে কৈ আজি ভিডিঅ'টোৰ পৰা সামৰণি মাৰিছোঁ। এনেকুৱা ধৰণৰ নিযুক্তি সম্বন্ধীয় নতুন বাৰ্তালৈ আপোনালোকৰ ওচৰত পুনৰ হাজিৰ হোৱাৰ প্ৰতিশ্ৰুতি দি আজি ভিডিঅ'টোৰ পৰা সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় আই অসম।